পশ্চিম রোমারি ভাই ভাই ক্লাবর সৈজন্যত নাইট কাবাডি খেল 15/11/2021 তারিখে নগাছিলা রূপহী উন্নয়ন খণ্ডর অন্তর্গত ফাকলি গাঁও পঞ্চায়েতর পশ্চিম রৌমারি ভাই ভাই ক্লাবে অনুষ্ঠিত করেছে নাইট কাবাডি খেল। উক্ত খেলত প্রায় 16খন টিমর মাজত অনুষ্ঠিত হব খেল। খেলত দূর দূরণিরপর আহি টিম সকলে করেছে অংশগ্রহণ। খেলত মুখ্য অতিথি হিসাবে উপস্থিত থাকে রূপহী খণ্ড উন্নয়ন বিষয়া ভিডিও রূপহীতর ফুরকান ইসলামর রিপোর্ট, রিপাবলিক নিউজ। আমি ক্রীড়া উৎসৱী হ'ব লাগে, ক্রীড়া আজি কাবাডী খেলখন হৈ পেলাই আহিছোঁ আৰু কমিটিৰ ফালৰ পৰাও পালন কৰা হৈছে, সেইধৰণে আহিছোঁ। সচৰাচৰ আমি গাঁও অঞ্চলবিলাকত কৰোণা মহামাৰীৰ পিছৰ পৰাই খেল ধেমালিৰ লগত থকা মানুহবিলাক প্ৰচুৰ আঁতৰি পাবলৈ দেখিছোঁ। ইতিমধ্যে আমাৰ খেলুৱৈসকলে আন্তঃৰাজ্যিক, আন্তঃৰাষ্ট্ৰীয়, ৰাষ্ট্ৰীয় পৰ্যায়তো আমাৰ গাঁও অঞ্চলৰ ভিতৰৰ ফালৰ পৰা বহু খেলুৱৈ গৈ পেলাই আমাৰ ভাৰতলৈ সক্ষম হৈছে। নিশ্চয়কৈ ইয়াত আমাৰ যিসকল খেলুৱৈ আজি ইয়াত খেল খেলি আছে তাৰ প্ৰদৰ্শন কৰিছে আৰু ইয়াৰ ভিতৰত লুকাই থকা লুপ্ত প্ৰতিভা আমাৰ মাজত আজি দৰ্শকৰ মাজত দাঙি ধৰিছে। আমি সেইসকল খেলুৱৈসকলৰ কাৰণে আমি প্ৰয়োজন অধিক শিক্ষা যোগোৱা, আমাক প্ৰয়োজন তেওঁলোকৰ কাৰণে আমি আৰ্থিকভাৱে হওক, সহায় সকলোৱে খেলি দিয়া যাতে এই খেলুৱৈসকলে ভৱিষ্যতে খেলৰ জৰিয়তে এক আমূল পৰিৱৰ্তন আনিব পাৰে। খেলে আমাক ভাৰতৰে প্ৰভাৱ পেলায়, অতীজৰে পৰা খেল চলি আহিছে আৰু তাকো আকৌ এই খেলুৱৈসকলৰ জৰিয়তে আৰু কমিটিৰ জৰিয়তে যিকোনো আজি খেল আয়োজন কৰা হয় সেই খেলখনে আমাক প্ৰভাৱিত কৰিছে। সেইকাৰণে আমি উপভোগ কৰিছোঁ, খেল অলপ সময় উপভোগ কৰিলোঁ। আজি জনামতে গোটেই নিশাই খেল চলিছে, খেলখনত উৎকৰ্ষ পৰিয়ালনা কৰিছোঁ আৰু খেলুৱৈসকলে যাতে ইয়াত প্ৰদৰ্শন যিমানখিনি দেখুৱায় তাতকৈ আগত আৰু ভাল দেখুৱাই পেলাই যাতে আন্তঃৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈকে যাব পাৰে। সেইকাৰণে মই অনুৰোধ কৰিছোঁ।